Hello friends, সকল MB Assam YouTube channel to সকলোকে পুনৰবাৰ স্বাগতম জনাইছো এই ভিডিওটোৰ মাধ্যমেৰে মই লৈ আহিছো আজি যে এপয়েন্টমেন্ট লেটাৰ বিতৰণ কৰা হৈছে তাৰে অসম পুলিচৰ যি সমূহ এপয়েন্টমেন্ট লেটাৰ ফৰেষ্ট গার্ড এএফপিএফ আৰু আসাম পুলিচ গেট 4ৰ সেই পদসমূহৰ ৰিজাল্ট এপয়েন্টমেন্ট লেটাৰ অসম পুলিচৰ অফিচিয়েল সাইটত গলে আপোনালোকে চাব পাৰিব অফিচিয়েল সাইটত এনেকুৱা ধৰণৰ Download appointment order for barber, dhubi, water carrier, cobbler, zizi postor apuni zinto postor disile, zunto postor pass corisile, he posto a report likaribo, he option to click cori, tate, clicka logalaga and equacon list takibo, yet a rule number takibo aponar, tapan name takibo aponar, nam to takibo, or glaze, ghor, address code aponar ghor, he to likaribo, or kunto postor apuni pass corise, he to likaribo. আৰু সাইডত লিখা থাকিব যে কোট আপোনাৰ জয়নিং হ'ব সেইটো লিখা থাকিব আৰু ইয়াতে দৰমহা কিমান হ'ব সেই সমূহ গুটি তথ্যখিনি ইয়াতে লিখা আছে গটিকে জোন সমূহে জি জি পদত পাছ কৰিছিলে সেই পদৰ এপয়েন্টমেন্ট সমূহ এই অসম পুলিচৰ অফিচিয়েল ওয়েবসাইটত পাই যাব তাত গৈ নামটো চাই এড্ৰেছটো চাই চাই ল'ব পাৰিব তাতে সকলোবোৰ দিয়া আছে ৰোল নাম্বাৰ আৰু নামটো দিয়া আছে ভিলেজ ঘৰৰ এড্ৰেছ কোড দিয়া আছে কোনটো পোষ্টত পাছ কৰিছে সেইবোৰ দিয়া আছে আৰু কোড জয়নিং হ'ব আপোনাৰ নিজৰ কোন যোনটো পোষ্টত এপ্লাই কৰিছে কোড জয়নিং কৰিব লাগিব তাতে সকলো তথ্য এই এপয়েন্টমেন্ট লেটাৰখনত লিখা আছে গতিকে অসম পুলিচৰ অফিচিয়েল ৱেবসাইটত গৈ যোনটো বিভাগত আপুনি পাছ কৰিছিলে সেই লিষ্টখন সকলোৱে চেক কৰি লওক ফ্ৰেণ্ডসকল আজি ভিডিঅটো ইমানেই আছিলে ভিডিঅটো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব ৰাখিব মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেট আগতীয়াকৈ পাই থাকিবলৈ ধন্যবাদ